বৎসকৰ্ণ গুৰুদেৱ এই ঘূৰ তপবনত ভ্ৰমণ কৰি মোৰ বৰ ভাগৰ লাগিছে হয় গুৰুদেৱ গতিকে এই বৃক্ষৰ তলতে খন্তেক শয়ন কৰো আহক গুৰুদেৱ তেন্তে মোৰ কোলাতে শয়ন কৰ গুৰুদেৱ ব্ৰজকিত গুৰুদেৱ ও কৰ্ণ গুৰুদেৱ তোমাৰ সেই উৰ্ভেদ কৰি ব্ৰজকিত পোকে মোক কৰিলা দংশন গুৰুদেৱ তিল তিলকৈ উৰ্ভেদ কৰি ব্ৰজকিত পোকে উলিয়ালে পথ গুৰুদেৱ কিন্তু এনে দাৰুণ যন্ত্ৰণা সহ্য কৰি নিবিকাৰ হৈ স্থিৰে ৰৈ আছা গুৰুদেৱ কি আচৰিত গুৰুদেৱ গুৰুদেৱ নিদ্ৰাত্মগ্ন হৈ আছিল আপুনি গতিকে গুৰুদেৱ নিদ্ৰা ভংগ নকৰিলো ইমানতে হওঁ যদি অতিকে কাট কৰি আপোনাৰ শিষ্য বুলি কোনমুখে জগততে দিম পৰিচয় গুৰুদেৱ কি সামান্য যন্ত্ৰণা গুৰুদেৱ তোমাৰ সেই উৰ্ভেদ কৰি সামান্য ঘাত কৰে মোৰেই কৰ্ণ গুৰুদেৱ কিন্তু তাৰ এই যন্ত্ৰণাত কঁপিব লাগিছে মোৰ সমস্ত শৰীৰ গুৰুদেৱ আৰু তোমাৰ উৰ্ভেদ কৰি তেজৰ নৈ বোৱালে গুৰুদেৱ তথাপি কৈছ সামান্য যন্ত্ৰণা গুৰুদেৱ মইতো তোমাৰ উৰুৰ পৰা এতিয়াও বৈ আছে তেজৰ নিচৰা গুৰুদেৱ তথাপি আছা তুমি নিবিকাৰ হৈ গুৰুদেৱ তোমাৰ মুখত এতিয়াও যন্ত্ৰণা চিন ফুটি উঠা নাই গুৰুদেৱ কৰ্ণ গুৰুদেৱ আচৰিত সহ্যাৰ গুণ দেখিছো তোমাৰ গুৰুদেৱ কেতিয়াও মোৰ নহয় বিশ্বাস গুৰুদেৱ কোৱা কৰ্ণ কোন তুমি ছদ্মবেশী নহয় ক্ষত্ৰিয়ৰ নহয় সন্তান গুৰুদেৱ কেতিয়াও নহয় মই ছদ্মবেশী হুত পুত্ৰ মই ৰাধাৰ নন্দন পিতা পিতা মোৰি অধীৰত এই কথা আপোনাৰ অবিদিত নহয় গুৰুদেৱ অসম্ভৱ এই কথা মোৰ নহয় বিশ্বাস গুৰুদেৱ ক্ষুদ্ৰ বৈশ্য কিম্বা ব্ৰাহ্মণ সন্তানে এনে দাৰুণ যন্ত্ৰণা সহ্য কৰি কদাপিও থাকিব নোৱাৰে গুৰুদেৱ বুজিছো গুৰুদেৱ বুজিছো তুমি এক ক্ষত্ৰিয়ৰ সন্তান ক্ষত্ৰিয়ৰ সন্তান অসম্ভৱ গুৰুদেৱ মিছাতব ধাৰণা মনৰ শুনক প্ৰভু পিতা পিতা মোৰি অধীৰত ৰাধা ৰাধা মোৰি আপোন জননী হুত বংকে জাত মোৰি বিশ্বাস অবিশ্বাস অবিশ্বাসী নকৰিব প্ৰভু বাৰু ৰবা ৰবা কৰ্ণ গুৰুদেৱ মই ধ্যান কৰি লওঁ ভাল গুৰুদেৱ সত্য গুৰুদেৱ সত্য কৰ্ণ গুৰুদেৱ তুমি এক ক্ষত্ৰিয়ৰ যুৱক ক্ষত্ৰিয় দেৱতাৰ অনুসাত কোনো এক ক্ষত্ৰিয় ৰমণীৰ গৰ্ভজাত সন্তান তুমি গুৰুদেৱ ও প্ৰভু কি আচৰিত ক্ষত্ৰিয়ক ধ্বংস কৰাই আছিল পৰশুৰামৰ দৃঢ় প্ৰতিজ্ঞা গুৰুদেৱ পিতৃহন্তা ক্ষত্ৰিয়ক নকৰিম কেতিয়াও অৱস্থা শিক্ষা গুৰুদেৱ কিন্তু কৰ্ণ গুৰুদেৱ আজি তুমি কৰিলা ভংগ প্ৰতিজ্ঞাৰ আমৰ গুৰুদেৱ তুমি মোৰ প্ৰিয় শিষ্য হৈ ভক্তিভাৱে বস কৰি সৰ্বশিক্ষা কৰিলা অধ্যয়ন গুৰুদেৱ ও কৰ্ণ গুৰুদেৱ মই যে নিৰ্দোষী মইতো নাজানোৱেই জন্মৰ ৰহস্য গোটেই কৰ্ণ গুৰুদেৱ নাজানিব পাৰা তুমি তোমাৰ জন্মৰ ৰহস্য গুৰুদেৱ কিন্তু ক্ষত্ৰিয় ৰক্তৰ বৈ আছে তোমাৰ দেহ গুৰুদেৱ গতিকে দিম মই ভীষণ অভিশাপ কেতিয়াও নকৰিম ক্ষমা ক্ষত্ৰিয় গুৰুদেৱ ক্ষমা কৰক
গুৰুদেৱ এই আত্মক নাজানি কৰিলো অপৰাধ মইতো নাজানো এই জন্মৰ ৰহস্য নাই ৰুকেই অধমৰ গাত ক্ষমা কৰক গুৰুদেৱ ক্ষমা কৰক ক্ষমা নাই দয়া নাই গুৰুদেৱ জীৱনত কেতিয়াও পৰশুৰামে খেতিয়ক নকৰে জ্ঞাতে বজ্ঞাতে গুৰুদেৱ ভস্ত কৰিল তুমি মোৰ প্ৰতিজ্ঞা গুৰুদেৱ আজি অত দিনে নিজৰ বুকুত ৰাখি আনন্দৰ সৰ্বশিক্ষা তোমাক কৰিলো প্ৰদান গুৰুদেৱ শুনা কৰ্ণ গুৰুদেৱ হব তুমি ভাৰতৰ অদ্বিতীয় বীৰ গুৰুদেৱ তোমাৰ বীৰত্ব চতুৰ্দিশে পৰিব্যাপী গুৰুদেৱ কীৰ্তিমান হবা তুমি ভাৰতবৰ্ষত গুৰুদেৱ কিন্তু শুনা কৰ্ণ গুৰুদেৱ অস্তাহিক্ষা পাহৰিবা মৃত্যুৰ সময়ত আৰু ৰথ চক্ৰ গাহিব ধৰিত্ৰীয়ে ও প্ৰভু কি অভিশাপ দিলে গুৰুদেৱ ক্ষমা কৰক যোৱা বছৰ গুৰুদেৱ বাক্য মোৰ নহব খণ্ডন গুৰুদেৱ সময়ত শিক্ষা দীক্ষা সকলো পাহৰি মৰণক কৰিব বৰণ গুৰুদেৱ তথাপি তোমাৰ ৰহস্য ঘোষিব জগতে গুৰুদেৱ প্ৰতিজ্ঞা ৰক্ষাৰ কাৰণে দিলো মই এই অভিশাপ গুৰুদেৱ বেজাৰ নকৰিবা বৎস গুৰুদেৱ তুমি মোৰ অতি প্ৰিয় শিষ্য গতিকে শিষ্যৰ চিনস্বৰূপে দান কৰিলো মোৰ এই ধনৱান গুৰুদেৱ সন্মুখ যুদ্ধত স্বয়ং নাৰায়ণ হ'ব পৰাজয় গুৰুদেৱ বৎস গুৰুদেৱ নিৰ্মম গুৰুৰ এয়ে শেষ আশীৰ্বাদ প্ৰভু অভিশপ্ত জীৱনৰ এই মোৰ আশীৰ্বাদ প্ৰভু যোৱা বৎস গুৰুদেৱ আজি সন্তে শেষ হ'ল শিক্ষা তোমাৰ বিদায় গুৰুদেৱ বিদায় এই অধবিশ্বাস আৰু মানুহ মাৰ্জন কৰিব বিদায় চিৰঞ্জীৱী হোৱা গুৰুদেৱ বৎস। বিদায়